নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মই মোৰ আজিৰ ভিডিঅ'টোলৈ। আজি মই বনাইছোঁ বৰা চাউলৰ জলপান। এই ৰেচিপিটো মই কেনেকৈ বনাইছোঁ চাওকচোন। এয়া মই বৰা চাউলখিনি প্ৰথমতে তিয়াই লৈছোঁ। প্ৰায় 1 ঘণ্টামান সময়ৰ কাৰণে এইখিনি মই তিয়াই লৈছোঁ। এতিয়া এইখিনি ভালদৰে ধুই লৈ চাফা কৰি ল'ম। এতিয়া গেছত এখন কেৰাহী দি মই তাত দি দিছোঁ মিঠাতেল। মিঠাতেলখিনি গৰম হোৱাৰ লগে লগে ইয়াতে বৰা চাউলখিনি দি দিলোঁ। এতিয়া এইখিনি অলপ সময়ৰ কাৰণে এনেদৰে ভাজি ল'ম। গেছৰ ফ্লেমটো কম কৰি দি প্ৰায় 3 মিনিটমান সময় এইখিনি ভাজি লৈছোঁ। এইখিনি অকণমান সিজি যোৱাৰ নিচিনা হৈছে। এতিয়া মই ইয়াতে দি দিছোঁ সোৱাদ অনুসৰি নিমখ আৰু ৰুকি লোৱা অলপমান নাৰিকল, আৰু ইয়াতে মই সোৱাদ অনুসৰি চেনি দি দিছোঁ। এতিয়া এইখিনি দিয়াৰ পিছতো অলপ সময়ৰ কাৰণে আৰু ভাজি ল'ব লাগিব। এইখিনি কম জুইতে ভাজি ল'ব লাগিব, নহ'লে কেৰাহীৰ তলিত লাগি যোৱাৰ চান্স থাকে। এনেদৰে আৰু প্ৰায় 5 মিনিটমান সময় এনেদৰে ভজাৰ পিছতে মই ইয়াতে দিম এবাটি গাখীৰ। গাখীৰৰ সলনি পানীও দিব পাৰে, আৰু গাখীৰ বা পানীৰ অনুপাতটো নিজৰ ইচ্ছামতে দি দিলেই হ'ল। মই ইয়াত এবাটি ব্যৱহাৰ কৰিছোঁ যিহেতু মই কমকৈ বনাইছোঁ। গাখীৰখিনি দি দিয়াৰ পিছতো আৰু প্ৰায় 2 মিনিটমান সময়ৰ কাৰণে মই এইখিনি আৰু সিজিবলৈ দিছোঁ। আৰু এনেদৰে 2 মিনিটমান সিজাৰ পাছতে এয়া বৰা চাউলৰ জলপান ৰেডি। এতিয়া মই প্লেট এখনত ধুনীয়াকৈ চাৰ্ভ কৰি দিছোঁ। এয়া গাখীৰ আৰু গুড়ৰ লগত বৰা চাউলৰ জলপান ৰেডি। ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাসকলক বহুত বহুত ধন্যবাদ জনাইছোঁ। আকৌ লগ পাম অন্য এটা নতুন ৰেচিপিৰ সৈতে। আজিলৈ আহিছোঁ। বাই বাই।